নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ আৰু এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ গুৱাহাটী মহানগৰীত পুনৰ শিশু অপহৰণৰ ঘটনা ঘটিছে আৰু এই ঘটনাৰ পিছতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ শিশু অপহৰণ কাণ্ড সাত বছৰীয়া পুত্ৰ শিশুক অপহৰণ কৰিছে সতীয়া পিতৃয়ে মাতৃক মুক্তিপণ হিচাপে ডেৰ লাখ টকা দাবী কৰিছে ঘটনা সন্দৰ্ভত নুনমাটি থানাত এজাহাৰ দাখিল কৰা হৈছে আৰু শিশুটিক সতীয়া পিতৃয়ে অপহৰণ কৰাৰ অভিযোগ নুনমাটিৰ নিজৰা পাৰত সংঘটিত হৈছে অপহৰণ কাণ্ড মঙলবাৰে সন্ধিয়া শিশুটিক অপহৰণ কৰিছিল শৰীফুদ্দিন আহমেদে মাতৃ ছফিয়া খাতুন কামলৈ যোৱাৰ সময়তে শিশুটিক অপহৰণৰ ঘটনা দাবী কৰা ধন নিদিলে শিশুটিক হত্যাৰ ভাবুকি দিছে আনকি শৰীফুদ্দিনে টকা বিচাৰিছে টকা নাপালে শিশুটিক হত্যাৰ ভাবুকি দিছে এজাহাৰৰ ভিত্তিতে শিশুটিক উদ্ধাৰৰ বাবে চাংচাৰিলৈ ৰাওনা হৈছে ইতিমধ্যে আৰক্ষীৰ দল আৰু এই ঘটনা ব্ৰেকিং নিউজ গুৱাহাটীৰ ঘটনা মহানগৰীত পুনৰ শিশু অপহৰণ কাণ্ড কিন্তু এইবাৰ সতীয়া পিতৃয়ে অপহৰণকাৰী ৰূপত অৱতীৰ্ণ হৈছে গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ শিশু অপহৰণ ঘটনা সাত বছৰীয়া শিশুক অপহৰণ কৰিছে সতীয়া পিতৃয়ে সাত বছৰীয়া কণমানি শিশুটিক বিচাৰি এতিয়া আৰক্ষীৰ অভিযান চলিছে বিশেষকৈ আৰক্ষীৰ দল চাংচাৰিলৈ ৰাওনা হৈছে মাতৃক মুক্তিপণ বিচাৰিছে ডেৰ লাখ টকা দাবী কৰিছে পিতৃয়ে সতীয়া পিতৃয়ে দাবী কৰিছে মাকৰ পৰা মুক্তিপণ হিচাপে ডেৰ লাখ টকা ঘটনা সন্দৰ্ভত নুনমাটি থানাত পৰিয়ালে এজাহাৰ দিছে মাতৃয়ে এজাহাৰ দিছে শিশুটিক সতীয়া পিতৃয়ে অপহৰণ কৰাৰ অভিযোগেৰে এজাহাৰ দিয়া হৈছে আৰু নুনমাটিৰ নিজৰা পাৰত সংঘটিত যি অপহৰণ কাণ্ডৰ পিছতে আৰক্ষীয়ে এতিয়া নামি পৰিছে একশ্যনত মঙলবাৰে সন্ধিয়া শিশুটিক অপহৰণ কৰিছিল শৰীফুদ্দিন আহমেদে ডেৰ লাখ টকা মুক্তিপণ দাবী কৰিছিল মাতৃ ছফিয়া খাতুন কামলৈ যোৱাৰ সময়ছোৱাতে শিশুটিক অপহৰণ কৰিছিল আৰু দাবী কৰা ধন নিদিলে শিশুটিক হত্যাৰ আনকি ভাবুকি দিছে শৰীফুদ্দিনে আৰু এই মুহূৰ্তত আমি আমাৰ সাংবাদিক নুনমাটিৰ অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছো ফোনযোগে অজয় এই গোটেই ঘটনাটো যেতিয়া সতীয়া পিতৃয়ে অপহৰণৰ গোটেই ঘটনা ৰচনা কৰিছিল আৰক্ষীয়ে তদন্ত কিমান দূৰ আগবঢ়াই নিছে বা অভিযোগ আৰু কি আছে পৰিয়ালৰ নিশ্চয়কৈ গীতাশ্ৰী গুৱাহাটী মহানগৰীত পুৰা সংঘটিত হৈছে চাঞ্চল্যকৰ শিশু অপহৰণ কাণ্ড এইবাৰ শিশু অপহৰণ কাণ্ড সংঘটিত হৈছে নুনমাটি থানা অন্তৰ্গত যি নিজৰা অঞ্চলত আৰু জানিব পৰা মতে যি ছফিয়া খাতুন নামৰ মাতৃগৰাকীৰ যে আঠবছৰীয়া পুত্ৰ তেওঁৰ সতীয়া পিতৃয়ে অপহৰণ কৰি লৈ গৈছে যোৱাকালি বিয়লি প্ৰায় ছয়টামান বজাত ফোন কৰি গৈছে অপহৰণ কাণ্ডৰ বিষয়ে আৰু তাৰ লগতে মাতৃক যদি পুত্ৰটো ঘূৰাই লাগে তেতিয়াহ'লে ডেৰ লাখ টকা দাবী কৰিছে অন্যথা হত্যা কৰি পেলাই দিয়া সাবকীয় ইতিমধ্যে দিছে আৰু যিহেতুকে কাম বন কৰি যে দিন হাজিৰা কৰি পেট পবৰ্তাই আছিল মহিলাগৰাকী গতিকে মহিলাগৰাকীক উপায় নহয় আজি নুনমাটি থানাত এই কিছু সময় পূৰ্বে উপস্থিত হৈছে আৰু আৰক্ষীক গোচৰ সমগ্ৰ গোচৰ দিছে আৰু গোচৰ দিয়াৰ পিছত আৰক্ষীয়ে কথাটো গুৰুত্ব সহকাৰে লৈছে লৈ কিনে যি তেওঁলোকৰ যি মোবাইল ফোনত য'ত তেওঁ ধন দাবী কৰিছিল ডেৰ লাখ টকা মাতৃগৰাকীক যি সতীয়া পিতৃয়ে ইতিমধ্যে আপুনি জনাইছে আৰু সেই পিতৃৰ চাংচাৰিত থকাৰ তথ্য লাভ কৰিছে নুনমাটি আৰক্ষী আৰু লগে লগে নুনমাটি আৰক্ষীৰ এটা দল চাংচাৰিলৈ ৰাওনা হৈছে হয়তো কিছু সময় পিছতে পুত্ৰ আৰু যি সতীয়া পিতৃ অপহৰণকাৰী যি পিতৃ সেই পিতৃক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব গীতাশ্ৰী নিশ্চিত ৰূপত আৰু এই যে গোটেই ঘটনা এই গোটেই ঘটনাটোৰ পিছতে যিধৰণে চাঞ্চল্যৰ সৃষ্টি হৈছে কিন্তু কিবা শত্ৰুতা সতীয়া পিতৃৰ কিবা শত্ৰুতা বা তেনেকুৱা আন কিবা এংগেল আহি পৰিছে নেকি বা পূৰ্বেও তেনেকুৱা কিবা অপহৰণৰ চেষ্টা কৰিছিল নেকি গীতাশ্ৰী যি আমি মাতৃ ছফিয়া খাতুন যি পুত্ৰটোৰ যি মাতৃ ছফিয়া খাতুন আমি ভাষ্য সংগ্ৰহ কৰিছিলো ছফিয়া খাতুনৰ কিন্তু এয়া প্ৰথম নহয় এয়া দ্বিতীয় স্বামী আছিল আৰু প্ৰথম যি আগৰ স্বামী আছিল সেই স্বামীৰ লগতে কাকোতে কিন্তু এই যি শৰীফুদ্দিনে কিন্তু তেতিয়াও এই পুত্ৰ সন্তানটিক কিন্তু অপহৰণ কৰি লৈ আহিছিল আৰু মাতৃক ভাবুকি প্ৰদান কৰিছিল যদিহে শৰীফুদ্দিনৰ লগত তেওঁ বিবাহ পাশত আবদ্ধ নহয় তেতিয়া কিন্তু এক হত্যা কৰিম বুলি কৈছিল আৰু তাৰ পিছতে তেওঁ অভিযোগ অনুসৰি তেওঁ যি আমাৰ ভাষ্য প্ৰদান কৰিছে ভাষ্য প্ৰদান কৰা অনুসৰি তেওঁ সেই ভয়তে কিন্তু এওঁৰ লগত বিবাহ পাশত আবদ্ধ হৈছিল আৰু প্ৰায় তিনি চাৰি বছৰ থকাৰ পিছত পুনৰবাৰ যোৱাকালি এই ঘটনা সংঘটিত কৰিলে তেওঁ পুনৰবাৰ তেওঁ সাতবছৰীয়া যি পুত্ৰ সাতবছৰীয়া পুত্ৰক লৈ গৈছিল আৰু তাৰপিছতে মুক্তিপণৰ বাবে ডেৰ লাখ টকা দাবী কৰিছে এতিয়া ডেৰ লাখ টকা দাবী কৰিছে চাংচাৰিত মোবাইল লোকেশ্যন ট্ৰেছ কৰি আৰক্ষীয়ে কিছু সন্ধান লাভ কৰিছে কিন্তু আৰক্ষীয়ে কিমান সোনকালে আচলতে শিশুটিক উদ্ধাৰ কৰিব পাৰে সেয়া নিশ্চয়কৈ আৰক্ষীৰ বাবে সময় আচলতে থাকোঁতেই নিশ্চয়কৈ আৰক্ষীয়ে উদ্ধাৰ কৰিব লাগিব কিয়নো হত্যাৰ ভাবুকি আনকি দিছে এইজন অপহৰণকাৰী সতীয়া পিতৃ অপহৰণকাৰী ৰূপত অৱতীৰ্ণ হৈছে ধন্যবাদ অজয় আমাক এইখিনি আপডেট আপুনি জনালে পৰৱৰ্তী সময়ছোৱাত আমি এই গোটেই ঘটনাৰ সবিশেষ আমাৰ দৰ্শকক জনাই যাম
গুৱাহাটী মহানগৰীত পুনৰ ছাত্ৰী নিৰ্যাতনৰ ঘটনা ঘটিছে। কলেজতে দুই ছাত্ৰীক নিৰ্যাতন কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। কলেজখনৰ অধ্যক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। যাদৱ চন্দ্ৰ নাথ হোমিঅ' কলেজত সংঘটিত হৈছে এই ঘটনাটো। পাণবজাৰ মহিলা থানাত গোচৰ ভুক্তভোগী দুই ছাত্ৰীৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আছে অব্যাহত। অসম মহিলা আয়োগতো ঘটনাৰ তদন্ত বিচাৰি আবেদন দুই ছাত্ৰীৰ। উপযুক্ত তথা প্ৰমাণৰ তথ্য প্ৰমাণৰ অভাৱতে অভিযুক্তৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই পাণবজাৰ মহিলা থানাত। মহানগৰীৰ ঘটনা, পুনৰ ছাত্ৰী নিৰ্যাতনৰ ঘটনা আহিছে পোহৰ লৈ। কলেজতে দুগৰাকী ছাত্ৰীক নিৰ্যাতন কৰাৰ এই গোটেই অভিযোগ আৰু অভিযোগৰ পিছতে লাগিছে টোলপাৰ। কিন্তু তথ্য প্ৰমাণ আচলতে কিমান আছে বিষয়টো বা এই বিষয়টোক লৈ আচলতে তাত এটা জটিলতা আহি পৰিছে। কলেজখনৰ অধ্যক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ছাত্ৰী নিৰ্যাতনৰ এই গোটেই ঘটনা। যাদৱ চন্দ্ৰ নাথ হোমিঅ' কলেজত সংঘটিত হৈছে ঘটনাটো। পাণবজাৰ মহিলা থানাত গোচৰ দিছে ভুক্তভোগী দুই ছাত্ৰীয়ে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে। অসম মহিলা আয়োগতো ঘটনাৰ তদন্ত বিচাৰি আবেদন দুই ছাত্ৰীৰ। উপযুক্ত তথ্য প্ৰমাণৰ অভাৱত অভিযুক্তৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই পাণবজাৰ মহিলা থানাই। ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক বীৰিণচি ডেকাৰ সৈতে। বীৰিণচি, যাদৱ চন্দ্ৰ নাথ হোমিঅ' কলেজত যি ডাঙৰ ঘটনা ঘটিছে, ছাত্ৰী নিৰ্যাতনৰ ঘটনা, কিন্তু পাণবজাৰ আৰক্ষীয়ে কিয় আচলতে তদন্ত আগবঢ়াই লৈ যাব পৰা নাই সঠিককৈ জানিম। নিশ্চয় গীতাশ্ৰী, যে এই ঘটনাটোক লৈ ইতিমধ্যে মহাবিদ্যালয়খনৰ ভিতৰত আচলতে ব্যাপক উত্তেজনা এটা হৈ আছিল আৰু দেখা পোৱা গৈছে যে যিটো অভিযোগ ছাত্ৰী দুগৰাকী কৰিছে আচলতে সেই ছাত্ৰী দুগৰাকীৰ লগত এই ঘটনাটো প্ৰায় দুমাহমান পূৰ্বে আচলতে ঘটনাটো সংঘটিত হৈছিল। কিন্তু দুমাহ পিছত আচলতে ছাত্ৰী দুগৰাকীয়ে ন্যায় বিচাৰি মহিলা থানাত তেওঁলোকে অভিযোগ দিছে আৰু এটা গোচৰ দিছে আৰু সেই গোচৰটো ইতিমধ্যে ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। সমান্তৰালভাৱে তেওঁলোকে মহিলা আয়োগতো দিছে আৰু শিক্ষা বিভাগৰ যিমানখিনি আচলতে সেই বিভাগীয় সেই কলেজখন যি যি বিভাগৰ আণ্ডাৰত পৰে সকলোলৈকে তেওঁলোকে পত্ৰ প্ৰেৰণ কৰিছে ন্যায়। কিন্তু কথাটো হৈছে যে যিগৰাকী অধ্যক্ষ আৰু তেওঁৰ লগত এগৰাকী সহযোগী অধ্যাপক জড়িত হৈ আছে বুলি ছাত্ৰী দুগৰাকীয়ে অভিযোগ কৰিছে। কিন্তু এই মুহূৰ্তলৈকে কিন্তু সেই ছাত্ৰী দুগৰাকী আচলতে সন্মুখলৈ আহি কেমেৰাৰ সন্মুখলৈ আহিয়ে হওক বা তেওঁলোকে ৰাজহুৱাভাৱে বা কোনো ধৰণৰ তেওঁলোকে এই মুহূৰ্তত মন্তব্য কৰা নাই। গোচৰটো ৰুজু কৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কিন্তু যিসমূহ তথ্য প্ৰমাণ পাব লাগিছিল তেওঁলোকক নিৰ্যাতন কৰাই হওক বা যিধৰণে সেই সহযোগী অধ্যাপক গৰাকী বা অধ্যক্ষৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ পাব লাগিছিল আৰক্ষীয়ে পোৱা নাই, যাৰ বাবে তেওঁলোকক কাকোকে আচলতে গ্ৰেপ্তাৰ বা আটক কৰা নাই এই মুহূৰ্তত। কিন্তু ছাত্ৰী দুগৰাকীয়ে কেৱল তেওঁলোকক ন্যায় লাগে বুলি সেই এফ আই আৰখনত উল্লেখ কৰিছে। কিন্তু দেখা পোৱা গৈছে যে যিটো দুমাহ তিনিমাহ পূৰ্বে সংঘটিত হয় এই ঘটনাটোক লৈ তেওঁলোকে আচলতে কিয় পৰৱৰ্তী সময়তহে আচলতে কিয় গোচৰ ৰুজু কৰিলে, অন্তৰালত কিবা আৰু কিবা ঘটনা আছে নেকি, আৰু সমাগত লোকসভা নিৰ্বাচনক লৈ নিউজ 18 নেটৱৰ্কৰ দেশৰ সৰ্ববৃহৎ অপিনিয়ন পোল, দেশৰ 21খন ৰাজ্যৰ 518টা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন পোল। দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ চাওক আজি সন্ধিয়া 6 বজাৰ পৰা নিউজ 18ৰ মেগা অপিনিয়ন পোল। 518টা সমষ্টিৰ প্ৰতিটোলৈ গৈ মতামত লোৱা হৈছে ভোটাৰৰ, ফোনযোগে নহয় মুখামুখিকৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছে মতামত। 518টা সমষ্টিলৈ গৈ 2 লক্ষাধিক ভোটাৰৰ মতামত সংগ্ৰহ কৰা হৈছে। ইয়াৰ ভিতৰত সামৰি লোৱা হৈছে অসমৰো 14টা সমষ্টি। এইবাৰ লোকসভা নিৰ্বাচনত কোনটো দলৰ প্ৰতি আকৃষ্ট ভোটাৰ, কাক জয় কৰাবলৈ সিদ্ধান্ত ভোটাৰে লৈছে, কিয় জয় কৰাব খুজিছে পচন্দৰ দলটোক, ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাই কিমান শক্তিশালী কৰিছে কংগ্ৰেছক, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰেনে দেশবাসীয়ে, কোনে দখল কৰিব দিল্লীৰ মস্তন, ভোটাৰৰ কোনটো দলৰ অধিক পচন্দৰ। নিউজ 18ত আজি সন্ধিয়া 6 বজাৰ পৰা সম্প্ৰচাৰিত হ'ব দেশৰ সৰ্ববৃহৎ অপিনিয়ন পোল। ভোটাৰৰ পচন্দৰ তথ্য পুংখানুপুংখভাৱে বিশ্লেষণ কৰিব পলিটিকেল পেনেলে।
সমাগত লোকসভা নির্বাচনক লৈ নিউজ 18 নেটওয়ার্কৰ দেশৰ সর্ববৃহৎ অপিনিয়ন পোল আৰু পোনপটীয়াকৈ এই প্ৰশ্নসমূহ আগবঢ়োৱা হৈছিলে পোনপটীয়াকৈ ভোটাৰৰ মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে দেশৰ 21খন ৰাজ্যৰ 518টাকৈ সমষ্টি সামৰি লোৱা হৈছে অপিনিয়ন পোল কৰা হৈছে আৰু আজি পোনপটীয়া সম্প্ৰচাৰ 6 বজাৰ পৰা নিউজ 18ৰ মেগা অপিনিয়ন পোল 518টা সমষ্টিৰ প্ৰতিটোলৈ গৈ মতামত লোৱা হৈছে ভোটাৰৰ ফোন যোগে নহয় মুখামুখিকৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছে মতামত আৰু এই বিষয়ে আমি অধিক আসলতে দৰ্শকক এটা আভাস দাঙি ধৰিবলৈ বিচাৰিছো সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰ নিউজ ৰুমৰ পৰা সিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰা কৈতে পাৰ্থ বহুখিনি প্ৰশ্ন আগবঢ়োৱা হৈছে ভোটাৰ ৰাইজৰ মনৰ কথা পোনপটীয়াকৈ টেলিফোন যোগে নহয় পোনপটীয়াকৈ জানিবলৈ যত্ন কৰিছে নিউজ 18 নেটৱৰ্কৰ সৰ্ববৃহৎ এক পোল গীতাশ্রী এই মুহূর্তের সকলকৈ প্রাসঙ্গিক প্রশ্নটো হৈছে অনাগত ভারতৰ ৰাইজে অনাগত চৰকাৰখন কেনেকুৱা হোৱাটো বিচাৰে 2024ৰ নিৰ্বাচনৰ পিছৰ যিখন চৰকাৰ সেই চৰকাৰখন কেনেকুৱা হোৱাটো বিচাৰে প্ৰধানমন্ত্ৰীগৰাকী কেনেকুৱা হোৱাটো বিচাৰে প্ৰধানমন্ত্ৰী যিজন ব্যক্তি হ'ব তেওঁ ভাৰতৰ ৰাইজৰ জীৱনৰ উত্তৰণত কেনেকৈ অৱদান আগবঢ়াব এই প্ৰশ্নবোৰ প্ৰাসঙ্গিক এই প্ৰশ্নবোৰৰ উত্তৰ আমি দিম মেগা অপিনিয়ন পোলত 5:50 বা 10 বজালৈকে পর্যায়ক্রমে এখন এখন রাজ্যের অপিনিয়ন পোল আমি দেখাম আর সমান্তরালকে আমার হাতত মজুদ আছে মেজিক ওয়াল আর মেজিক ওয়ালের যোগেদি 2019ৰ যে ফলাফল সেই ফলাফলের আমি বিশ্লেষণ আগবাম 2019ৰ ফলাফল আর মেগা অপিনিয়ন পোলের ফলাফল আমি ফলাফলের আমি তুলনামূলক বিশ্লেষণ আগবাম আপনি ইতিমধ্যে জানাইছে 21খন রাজ্যের 518টা সমষ্টি অর্থাৎ 543টা সমষ্টির 518টা সমষ্টি 90%ৰ অধিক সমষ্টি আমি কাভাৰ কৰি লৈছোঁ সাঙুৰি লৈছোঁ আৰু আপুনি জনাইছে আমাৰ প্ৰতিনিধি প্ৰতিটো সমষ্টিৰে লোকসভা সমষ্টিৰে 3-3টা বিধানসভা সমষ্টিলৈ প্ৰত্যক্ষভাৱে গৈ লাখৰো অধিক যি ৰেছপণ্ডেণ্ট তেওঁলোকৰ সৈতে বাৰ্তালাপত লিপ্ত হৈছিল তেওঁলোকক বিশেষ কিছু প্ৰশ্ন কৰিছিল আৰু সেই প্ৰশ্নৰ উত্তৰসমূহক বিজ্ঞানসন্মত পদ্ধতিৰে বিশ্লেষণ কৰি আমি আগবঢ়াম আজিৰ এই মেগা অপিনিয়ন পোল আৰু ইতিমধ্যে মই কৈছোঁৱে দেশৰ জনতাই সিদ্ধান্ত গ্ৰহণ কৰি লৈছে অনাগত চৰকাৰ কেনেকুৱা হ'ব কোৱা অনাগত চৰকাৰখন কি ধৰণে তেওঁলোকে নিৰ্বাচিত কৰিব সিদ্ধান্ত গ্ৰহণ কৰি লৈছে আৰু সেই সিদ্ধান্তৰে প্ৰতিফলন ঘটিব আমাৰ মেগা অপিনিয়ন পোলত বেলেগ অপিনিয়ন পোলতকৈ পৃথক কাৰণ ইয়াৰ চেম্পল চাইজটো হৈছে সৰ্বাধিক লাখৰো অধিক এক চেম্পল চাইজ আৰু কোনো টেলিফোন যোগে নহয় কোনো মোবাইল এপ যোগে নহয় কোনো ইণ্টাৰনেটৰ মাধ্যমেৰে নহয় আমাৰ প্ৰতিনিধি প্ৰতিজন ব্যক্তিৰ ওচৰলৈ গৈ তেওঁৰ সন্মুখত এই প্ৰশ্নবোৰ অৱতাৰণা কৰিছে গতিকে সেইধৰণে হ'ব আমাৰ মেগা অপিনিয়ন পোল চাবলৈ নাপাহৰিব নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আহ্বান জনাইছোঁ চাবলৈ নাপাহৰিব আপোনালোকেও গম পাব দেশৰ মেজাজ কাৰণ এইবাৰ যি নিৰ্বাচন সেই নিৰ্বাচন স্বাভাৱিকতে বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক এক প্ৰক্ৰিয়া এটা ইলেক্ট্ৰেল এক্সাৰচাইজ এই নিৰ্বাচনত ভোট দিবলৈ সুযোগ পাব 100 কোটি লোকে 100 কোটি আৰু তাৰে যদি 75%ই মতদান সাব্যস্ত কৰে তেতিয়া 75 কোটিয়ে মতদান সাব্যস্ত কৰিব সমগ্ৰ ইউৰোপখনৰ জনসংখ্যাতকৈ অধিক যোৱা পৃথিৱীৰ সৰ্ববৃহৎ বিশ্ব সৰ্ববৃহৎ গণতন্ত্ৰৰ ইয়া যি নিৰ্বাচন গোটেই বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ থাকে কিন্তু এই যি মেগা অপিনিয়ন পোল ইয়াত আমাৰ যি প্ৰতিনিধিয়ে ভোটাৰৰ মনলৈ মনৰ কথা জানিবলৈ ভোটাৰৰ ওচৰলৈ গৈ 2 লাখৰো অধিক ভোটাৰৰ ওচৰলৈ গৈ বিভিন্ন ধৰণৰ প্ৰশ্ন বিশেষকৈ তেওঁলোকৰ মতামত জানিবলৈ যত্ন কৰিছিলে প্ৰশ্নবোৰ আছিলে যে পচন্দবোৰ কেনেকুৱা বা প্ৰধানমন্ত্ৰী পুনৰবাৰ বিচাৰেনে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাই কিবা প্ৰভাৱ পেলালে বুলি ভাবেনে এই ধৰণৰ আচলতে বিভিন্নটা প্ৰশ্ন পাৰ্থ বিভিন্ন প্রশ্ন যিবোৰ প্রশ্নৰ উত্তৰৰ বিশ্লেষণ কৰিলে বা বিভিন্ন প্রশ্নৰ উত্তৰ তথ্যৰ যোগেদি পায় সেইবোৰৰ ষ্টেটিষ্টিকেলি যদি বিশ্লেষণ কৰোঁ পৰিসংখ্যা বিজ্ঞানৰ যোগেদি বিশ্লেষণ কৰা যায় তেতিয়া এক সঠিক পিকচাৰ এখন পোৱা যায় দেশৰ মেজাজৰ অনুৰূপ ধৰণে এই মেগা অপিনিয়ন পোল কৰা হৈছে আৰু মেগা অপিনিয়ন পোলৰ মেথডলজিও বুজোৱা হ'ব দৰ্শকক কেনেদৰে কৰা হৈছে চেম্পল চাইজৰ সংখ্যা কিমান সেই সকলো বিস্তাৰিতভাৱে বিশ্লেষণ কৰা হ'ব স্বচ্ছ নিকা এক পদ্ধতি বিজ্ঞানসন্মত পদ্ধতিৰ যোগেদি এই মেগা অপিনিয়ন পোল কৰা হৈছে আৰু সমান্তৰালকৈ যদি 2019ৰ আপুনি ফলাফল চাই মেজিক ৱালৰ যোগেদি 2019ৰ ফলাফলৰো আমি বিশ্লেষণ আগবঢ়াম যদিও 2019ৰ পিছত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল এই 2019ৰ সমষ্টিসমূহ যি সমষ্টিসমূহ মেজিক ৱালত দেখা পোৱা গৈছে সেই সমষ্টিসমূহৰ চাৰিসীমাত কিছু তাৰতম্য ঘটিছে 2019ৰ ফলাফল আমাৰ চকুৰ সন্মুখত আছে 9টা সমষ্টিত বিজেপিয়ে জয়লাভ কৰিছিল 3টা সমষ্টিত কংগ্ৰেছে জয়লাভ কৰিছিল 1টা সমষ্টিত বদৰুদ্দিন আজমল জয় হৈছিল আৰু 1টা সমষ্টিত হীৰা নৱকৰণীয়ে জয় হৈছিল গতিকে এইবাৰ কি হ'ব বিজেপিৰ যি 400
পার করার যে সংকল্প, 370 খন আসন পার করার যে সংকল্প, সেই সংকল্প বাস্তব হবনে নে অলিক কল্পনা? কংগ্রেসে 3টা ডিজিট পার করব পারিবনে রাহুল গান্ধীর নেতৃত্বত, খড়গের নেতৃত্বত? এনেবর প্রশ্নর উত্তর আমি মেগা অপিনিয়ন পোলর যোগেদি দিম। সাবলৈ না পাহরিব নিউজ 18 দর্শকে আহ্বান জানাইছো 5:30 বজাৰ পৰা 10 বজালৈ 4 ঘণ্টা থাকিব বিভিন্ন রাজনৈতিক বিশ্লেষক, রাজনৈতিক বিশ্লেষকসকলে এই যে মেগা অপিনিয়ন পোল, অপিনিয়ন পোলর বিশ্লেষণ আগবঢ়াব। গীতাশ্রী, হ্যাঁ নিশ্চয়কৈ পাঠ, আপনি কোৱাৰ ধৰণে আমি দৰ্শকক আকৌ এবাৰ জনাম যে ভোটারের এইবোৰ প্ৰশ্নৰ যি উত্তৰ ভোটারে দিছে বা ভোটারে দিয়া ভিত্তি যিখিনি অপিনিয়ন পোলৰ উত্তৰ আহিব, যিখিনি ফলাফল আহিব, সেইখিনি ভালদৰে পলিটিকেল এনালিষ্টে বিশ্লেষণ কৰি দাঙি ধৰিব আমাৰ দৰ্শকৰ আগত যে এইবোৰ প্ৰশ্ন, এইবোৰ বিষয় আৰু কোনবোৰ বিষয় চুই যাব পাৰে। লক্ষণীয় বিষয়টো হৈছে অসমৰো আমি এই 14টা সমষ্টি এই অপিনিয়ন পোলত সামৰি লোৱা হৈছে পাঠ। আৰু লগতে আৰু এটা কথা যে অসমৰ এইবেলি কিন্তু গোটেই সমষ্টিসমূহৰ সমষ্টি পূৰ্ণ নির্ধারণ যেহেতু হয়েছে, সমষ্টিবুরার এবার নতুন সমষ্টিত নির্বাচন অনুষ্ঠিত হবলৈ গৈ আছে পুনৰ প্ৰথমবাৰৰ বাবে। নতুন সমষ্টিবোৰৰ নিৰ্বাচন অনুষ্ঠিত হবলৈ গৈ আছে পোন প্ৰথমবাৰৰ বাবে। মন কৰিব, এইটো 11 নম্বৰ সমষ্টি। এই সমষ্টিটো হৈছে 2019ত কলিয়াবৰ সমষ্টি, আৰু এই সমষ্টিটোত গৌৰৱ গগৈ জয়ী হৈছিল 2019ত। কিন্তু এইবাৰ এই সমষ্টিটো বিলুপ্ত হৈছে, ইয়াৰ ঠাইত কাজিৰঙা সমষ্টি আত্মপ্ৰকাশ কৰিছে। আৰু সমান্তৰালকৈ সমষ্টিৰ নামবোৰ চেঞ্জ হৈছে। এইটো যোৱাবেলি এই সমষ্টিটো দৰং, যিটো সমষ্টি দৰং ওদালগুৰি হ'ল সমষ্টিটোৰ নাম, তেনেধৰণে এই সমষ্টিবোৰৰ কিছু তাৰতম্য ঘটিছে। ধুবুৰী সমষ্টিটো যি চাৰিসীমা, সেই চাৰিসীমা বাঢ়িছে। ধুবুৰী সমষ্টিত বৰপেটা সমষ্টিৰ পৰা বহু ভোটাৰ ধুবুৰী সমষ্টিত সোমাইছে। গতিকে তেনেধৰণৰ বিষয়সমূহ আছে যিবোৰ বিষয়ে আমি বিশ্লেষণ সবিস্তাৰে আগবঢ়াম। আৰু লগতে থাকিব মেজিকুৱালৰ যোগেদি আমি আগবঢ়াম বিশ্লেষণ, কোনটো সমষ্টিত ডমিনেণ্ট ফেক্টৰছবোৰ কি কি কি, কাৰকে সেই সমষ্টিটোত কাম কৰিব নিৰ্বাচনী ফলাফলৰ দিশত। গীতাশ্ৰী, নিশ্চয়কৈ। আৰু 4 ঘণ্টাৰ আমাৰ এই মেগা শ্ব', মেগা অপিনিয়ন পোল আমি দৰ্শকৰ বাবে লৈ আহিম। পাৰ্থ, আপোনাৰ পৰা বিদায় লৈছো, ধন্যবাদ। আমাক এইখিনি আপডেট আপুনি জনালে সবিস্তাৰে মেজিকুৱালৰ জৰিয়তে। আমি গোটেইখিনি বিশ্লেষণ দাঙি ধৰিবলৈ চেষ্টা কৰিম। আৰু এই যি গোটেই অনুষ্ঠানত আমাৰ সৈতে বিশেষজ্ঞ থাকিব, ৰাজনৈতিক বিশেষজ্ঞ যিসকলে পলিটিকেল এনালিষ্ট হিচাপে বিভিন্ন বিশ্লেষণ তেওঁলোকে পুংখানুপুংখভাৱে দাঙি ধৰে। আৰু ভোটাৰৰ কোনটো দলৰ অধিক পচন্দৰ বা দিল্লীৰ মস্তত কোনে দখল কৰিব বুলি ভোটাৰে ভাবে, মোদীৰ পুনৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰেনে দেশবাসীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক, ভাৰত জোড়ো যাত্ৰাই কিমান শক্তিশালী কংগ্ৰেছক কৰিলে বা কি প্ৰভাৱ পেলালে, এনেকুৱা বিভিন্নতা, এনেকুৱা প্ৰশ্ন, বিভিন্নতা প্ৰশ্নৰ উত্তৰ আৰু এই গোটেইখিনি সামৰি মেগা অপিনিয়ন পোল। বৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছৰ বিৰুদ্ধে যুঁজত নামিবলৈ সাজু হ'ল চিপিআইএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে। কংগ্ৰেছৰ বিৰুদ্ধে নামিব যুঁজত, কিয়নো একেলগে নিৰ্বাচনী বিৰোধী মঞ্চ পাতি একেলগে বহিছিল কংগ্ৰেছৰ সৈতে চিপিআইএমেও। কিন্তু এতিয়া অৱশেষত গৈ মনোৰঞ্জন তালুকদাৰে প্ৰাৰ্থিত্ব আগবঢ়াবলৈ সাজু হ'ল বা ঘোষণা হ'ল চিপিআইএমৰ ফালৰ পৰা। মঙলবাৰে সন্ধিয়া কংগ্ৰেছে দ্বিতীয়খন প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পিছতে থানবান হৈ গ'ল বিৰোধী ঐক্য। বৰপেটাত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে দীপবায়নক, আৰু বিপৰীতে প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে কেইবালানিও বৈঠক অনুষ্ঠিত কৰিছিল বিৰোধী ঐক্যৰ। ডিব্ৰুগড় আৰু বৰপেটা সমষ্টি সতীৰ্থ দললৈ এৰি দিয়াৰ সিদ্ধান্ত চূড়ান্ত হৈছিল বিৰোধী ঐক্যৰ বৈঠকত। কিন্তু তাৰ পিছতো কংগ্ৰেছে বৰপেটাত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ ক্ষোভিত হৈ পৰিছে বাওঁপন্থী দলটো। আৰু এটা সময়ত চাবলৈ গ'লে কংগ্ৰেছৰ সৈতে একেলগে মিত্ৰজোঁট কৰি এখন বিৰোধী মঞ্চত চামিল হৈ পৰা দলটো, এতিয়া চিপিআইএমে বৰপেটা সমষ্টিত প্ৰাৰ্থিত্বৰ বাবে আগবঢ়াইছে মনোৰঞ্জন তালুকদাৰক। বৰপেটা সমষ্টিত চিপিআইএমৰ উদ্ধৱ বৰ্মন দুবাৰকৈ নিৰ্বাচিত হোৱাৰ বাবে সমষ্টিটোত দাবী কৰিছিল বাওঁপন্থী দলটোৱে। কিন্তু বৰপেটাত চিপিআইএমৰ ভাল গণভিত্তি থকাৰ পিছতো কংগ্ৰেছে কৰা বঞ্চনাৰ ক্ষুব্ধ হৈ প্ৰাৰ্থী ঘোষণা কৰিলে ৰাজ্যিক নেতৃত্বই। আৰু বৰ্তমান সৰভোগ সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ বৰপেটা সমষ্টিৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে দলটোৱে। বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী দীপ বায়নৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰাৰ আহ্বানো কৰিছে চিপিআইএমৰ ৰাজ্যিক নেতৃত্বই। আমি অসমৰ বাস্তৱ অৱস্থা চাই, যদিও আমাৰ 3-4খন ছিটত খেলাৰ সামৰ্থ্য আছে, কিন্তু আমি এখন ছিটতে আমি কনচেনট্ৰেট কৰিছিলোঁ আৰু বৰপেটা লোকসভা ছিটখন খেলিম বুলি আমি ঐক্যমঞ্চক জনাইছিলোঁ। কিন্তু আজি শেহতীয়াভাৱে কংগ্ৰেছে যি প্ৰাৰ্থী তালিকা প্ৰকাশ কৰি দিলে তাত আমি স্তম্ভিত হৈছোঁ। তেওঁলোকে 13খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা কৈ পেলাই অসমত বিৰোধী ঐক্যমঞ্চক সমুলঞ্চে নচ্ছাদ কৰিলে।
আর টিকট ঘোষণার পিছতে নগাঁও উপস্থিত হল বর্তমানের সাংসদ প্রদ্যুৎ বরদলৈ। সমষ্টিত উপস্থিত হয়ে বিজেপি আর এআইইউডিএফর মিটিরালির কথা কলে প্রদ্যুৎ বরদলৈ। এআইইউডিএফর প্রার্থী আমিনুল ইসলাম নগাঁও সমষ্টির তৃতীয় স্থানত থাকিব বলে ভবিষ্যৎবাণী প্রদ্যুৎ বরদলৈ। নগাঁও বিজেপির সঙ্গে কংগ্রেসের মূল প্রতিদ্বন্দ্বিতা হলেও সমষ্টিত শেষ আহি মারিব বলে আত্মবিশ্বাসী হয়ে আছে বর্তমানের কংগ্রেসের সাংসদগী সমষ্টিটির সাংসদ প্রদ্যুৎ বরদলৈ। উল্লেখযোগ্য যে একালের সতীর্থ সুরেশ বরার সঙ্গে এইবেলি নগাঁও যুঁজত প্রদ্যুৎ বরদলৈ। কিছুদিন পূর্বে কংগ্রেস এরি বিজেপি যোগ দিয়া সুরেশ বরাক হাতত মারণাস্ত্রলৈ ভয় ভাবুকি দি থাকা মানুষ বলে কলে কংগ্রেস প্রার্থী তথা বর্তমানের সাংসদ প্রদ্যুৎ বরদলৈ। কংগ্রেস দলে পুনর্বার এই পুনর্গঠিত নগাঁও সংসদীয় সমষ্টির বাবে মোক আকৌ মনোনীত করেছে। মই বৰ বিনয়ৰে সৈতে আমার কংগ্রেস দলের আমার কংগ্রেস পরিয়ালের সকল সদস্যকে লগত লৈ আকৌ নির্বাচনত অবতীর্ণ হম। আমার সম্মুখে বহু প্রত্যাহ্বান আছে, কারণ বিজেপি দলে সরকার আছে, বাহুবল আছে, হাতত পুলিশ মিলিটারি আছে, তাত মিডিয়াও আছে বহুত ক্ষেত্র, আর সকল লৈ পেলায় বিভিন্ন ধরনের অপপ্রচার করেছে, সমাজত বিভেদ হিংসা বিদ্বেষ আর বিভাজন বৈষম্য এইবিলাকের রাজনীতি করা সিদ্ধহস্ত। কিন্তু উদান দিছে এই UDF নামের দলটোৱে। সকলে জানে যে UDF দলে কেউ নির্বাচন জয়ী হব নয়, কিন্তু নির্বাচন অবতীর্ণ হয়েছে বা হব একমাত্র কংগ্রেস দলের প্রার্থী হিসাবে মই মোক পরাজিত করবর কারণে। এই দুইটা দলে বিজেপি যে উগ্র সাম্প্রদায়িক দল, যেনকে ধর্মের নামত আমার সমাজক তেনেধরণে বিভাজন করেছে, UDF দলেও তেনেকে ধর্মের নামত একত্রিত করবর কারণে এই নির্বাচন অবতীর্ণ হওয়ার বাতরি আমি পাইছো। তার বিরুদ্ধে দুইটা ক্ষেত্রতে UDF আর বিজেপির বিরুদ্ধে আমি সংগ্রামত অবতীর্ণ হব। মই সকল আমার কংগ্রেস কর্মী আমার পরিয়ালের সকলকে মই কৈছো যে আমি ঐক্যবদ্ধ হয়ে সংঘবদ্ধ হয়ে এই প্রত্যাহ্বান গ্রহণ করব লাগিব। আর কংগ্রেস দলের পতাকা আমি সকলে একেলগে ধরে পেলায় কংগ্রেস দলের পতাকা আমি নগাঁওত আকৌ পুনর্বার আমি ইয়াত রোপণ করবর কারণে আমি সকলে সজোরে কাম করব লাগিব। আমি খবরধারা অব্যাহত রাখিম, সময়খিনিতে একটা বিরতির।